হেল্ল' বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল কালাম জিগেনিছ অফ লাৰ্ণিং চেনেলটোলৈ আজি আমি কথা পাতিম ৰিজনিঙৰ পাৰ্ট নাইনৰ বিষয়ে ইয়াতে আপোনালোকে প্ৰশ্নসমূহ দেখিছে কেনেধৰণৰ ৰিজনিঙৰ কুৱেশ্যন আহে আপোনালোকে নিশ্চয়কৈ মন দি চালে আপোনালোকে দেখা পাইছে কুৱেশ্যনবোৰ কেনেধৰণে আহিছে আপোনালোকৰ এই ধৰণৰ কুৱেশ্যন কেইটামান কৰি দেখুৱাম আৰু আপোনালোকৰ অসম পুলিচ অথবা এছ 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 ডি ডি অথবা আপোনালোকে যি যি অসমৰ যিকোনো এক্সামত কম্পিটিটিভ এক্সামত আপোনালোকে দিয়াৰ আগতে এই ধৰণৰ ৰিজনিঙৰ কুৱেশ্যন এটা নহ'লে এটা আপোনালোকে দেখিবলৈ পাব কিয়নো এই ধৰণৰ কুৱেশ্যন চিলেবাছসমূহত ইনক্লুড কৰা থাকে সেই গতিকে আজি চেচনটিত আমি প্ৰপাৰলি ডিছকাছ কৰিম কেনেধৰণে এইবোৰ সহজভাৱে সহজ পদ্ধতিৰে আমি ছ'লভ কৰিব পাৰি অথবা ট্ৰিক লগাইও কৰিব পাৰি যদিহে আপোনালোকে মোৰ চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে লা লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবলৈ নাপাহিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আগন্তুক দিনত এই ধৰণৰ কুৱেশ্যন আপোনালোকে পাই থাকিব তেতিয়া আগবাঢ়িছোঁ চেচনটিলৈ ফাৰ্ষ্ট কুৱেশ্যন এয়া ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যদিহে আপোনালোকৰ ৰিলেশ্যনটোক নাইন ফাইভ থ্ৰী ওৱান টু নাইন ছিক্স ফাইভে লিখা হয় তেন্তে মেনেজমেণ্টটোক আপোনালোকে কিদৰে লিখিব আপোনালোকে ইয়াতে এটা মন কৰিবলগীয়া কথা যে ৰিলেশ্যনটোক আপোনালোকে নাইন ফাইভ থ্ৰী ওৱান টু নাইন ছিক্স ফাইভ পাইছে কেনেদৰে পাইছে সেইটো লক্ষ্য কৰিলে আপোনালোকে মেনেজমেণ্টটো উলিয়াব পাৰিব বুলি মই আশা কৰিছোঁ আপোনালোকৰ ৰিলেশ্যনটো বিশেষকৈ আপোনাৰ নাম্বাৰ চিৰিজসমূহ মনত ৰাখিব লাগে অথবা নাম্বাৰ ছিৰিজসমূহ কেনেদৰে আছে আপোনালোকে মনত ৰাখিব আৰটো আছে আপোনালোকৰ কেই নম্বৰত আছে আপোনালোকে এ মই ডাইৰেক্ট পাতি দিম আপোনালোকক দেখুৱাই দিম আৰটো আছে আপোনালোকৰ আপোনালোকক কেইদিনমানৰ আগতে মই এখন চাৰ্ট দিছিলোঁ এ বি চি এৰ পৰা জেদলৈকে যিহেতু এটো আছে আপোনালোকে এক নম্বৰত বি টো আছে দুই নম্বৰ চিটো আছে তিনি নম্বৰ সেইধৰণে আমি জেদলৈকে এৰ পৰা জেদলৈকে আপোনালোকক মই এখন চাৰ্ট দি দিছিলোঁ সেই চাৰ্টখন আপোনালোকে নিশ্চয় মনত পেলাই এখন চাৰ্ট বনাই ল'ব অথবা আপোনালোকে এতিয়া লিখি ল'লেও হ'ব আপোনালোকে এতিয়া ৰিলেশ্যনটো কেনেকৈ পাইছে এই এইকেইটা সংখ্যা এইটো চাম আৰু মেনেজমেণ্টটো ইজিলি ওলাই যাব আপোনালোকে ৰিলেশ্যনটো চাব আৰটো কেই নম্বৰত আছে আৰটো আছে আপোনালোকৰ ওঠৰ নম্বৰত ওঠৰ নম্বৰটো কেনেকৈ হৈছে আৰটো যদি ওঠৰ নম্বৰত ইয়াতে পাতিছোঁ আৰটো ওঠৰ নম্বৰত আৰু ইটো কিমান নম্বৰত আছে আপোনালোকৰ ইটো আছে পাঁচ নম্বৰত ঠিক তেনেদৰে আপোনালোকৰ এলটো কিমান নম্বৰত আছে এলটো আছে আপোনালোকে বাৰ নম্বৰত ঠিক তেনেদৰে আপোনালোকৰ এটো কিমান নম্বৰ এক নম্বৰত আছে এক নম্বৰত আছে আৰু টিটো কেই নম্বৰত আছে টিটো আছে আপোনালোকৰ মন্দিৰ চালে বিছ নম্বৰত বিছ নম্বৰত ঠিক তেনেদৰে অ'টো কেই নম্বৰত আছে অ'টো আছে আপোনালোকৰ ষোল্ল নম্বৰত ঠিক তেনেদৰে আপোনালোকৰ এনটো কেই নম্বৰত আছে এনটো আছে আপোনালোকৰ অ'টো আছে আপোনালোকৰ ষোল্ল নম্বৰ এনটো আছে আপোনালোকৰ কি নম্বৰত আছে চৈধ্য নম্বৰত এইটো কেনেদৰে আপোনালোকে পাইছে এতিয়া লক্ষ্য কৰিলে দেখা পাব অথবা আৰটো ওঠৰ আছে কিন্তু ইয়াতে আপোনালোকে দিয়া আছে কি অপশ্যন ইজ ইজ ইকুৱেলৰ পিছত আপোনালোকৰ ন পাইছে নটো কেনেদৰে পাইছে এক আৰু আঠটোক যদি আমি যোগ কৰি দিওঁ তেন্তে কি ন পাই যাম এইধৰণে পাইছে ন আৰু ইটো আছে পাঁচত পাঁচেই কাৰণ ইয়াৰ লগত কোনো সংখ্যা নাই সেইটো কাৰণে যোগ কৰিবলৈ ঠিক তেনেদৰে এলৰ মানটো আমি কেনে তিনি পাইছোঁ ওৱান আৰু টু প্লাছ কৰিলে আমি তিনি পাই গৈছোঁ ঠিক তেনেদৰে এৰ মানটো ইয়াতে ইয়াৰ লগত কোনো সংখ্যা নাই কাৰণে এ টু ওৱানেই হ'ব আৰু ইয়াতে আপোনালোকৰ টি টু টুৱেণ্টি আছে টি টুৱেণ্টিৰ লগত আপোনালোক টুৱেণ্টি কেনেকৈ টু প্লাছ জিৰ' কৰিলে আপোনালোকৰ সংখ্যাটো পাব কি টুৱে পাব টুৱে পাব ঠিক তেনেদৰে টু টো ইয়াতে পাইছে আৰু নাইনটো কেনেধৰণে পাইছে আই টু আই টুৰ জেগাত নাইন টু আই টু নাইন হয় পজিশ্যন আপোনালোকৰ লেটাৰ ৰেংকিংসমূহ চাই ল'ব অ'টো আছে আপোনালোকৰ ষোল্ল নম্বৰ অ'টো আছে আপোনালোকৰ ষোল্ল নম্বৰত ষোল্ল নম্বৰত আছে ষোল্ল নম্বৰত যিহেতু আপোনালোকৰ ইয়াতে অপশ্যনটোত আপোনালোকৰ ছেভেন হ'ব লাগিছিলে ইয়াতে ওৱান প্লাছ ছিক্স ছেভেন হ'ব লাগিছিলে চেভেন বনাই ল'ব আপোনালোকে আৰু এনটো আছে আপোনালোকৰ কিমান চৈধ্য নম্বৰত অথবা ওৱান প্লাছ ফ'ৰ হ'লে আপোনালোকৰ ফাইভ টু ওলাই যায় এতিয়া নিশ্চয়কৈ বুজি পালে আপোনালোকে এতিয়া মেনেজমেণ্টটো উলিয়াব এইধৰণেই আপোনালোকে মেনেজমেণ্টটো আপোনালোকৰ এমটো কেই নম্বৰত আছে আপোনালোকে ইয়াতে লক্ষ্য কৰিব প্ৰথমটো আপোনালোকে বুজি পালে মেনেজমেণ্ট এমটো কেই নম্বৰত আছে এমটো আছে আপোনালোকৰ চৈধ্য তেৰ নম্বৰত এমটো আছে তেৰ নম্বৰত তেৰ নম্বৰত অথবা ওৱান প্লাছ থ্ৰী ইজুকুৱেল ফ'ৰ হ'ব অথবা ফ'ৰ লগা অপশ্যন আপোনালোকৰ এ এ আৰু চিটো আছে বাকী দুটাই ভুল হৈ যাব ঠিক তেনেদৰে আপোনালোকৰ এটো হ'ব ওৱান ফ'ৰ ওৱান হৈ যাব ফ'ৰ ওৱান দুইটাতে আছে ফ'ৰ ওৱান হৈছে তাৰ এনটো আছে আপোনালোকৰ চৈধ্য নম্বৰ চৈধ্য নম্বৰত আছে ওৱান প্লাছ ওৱান প্লাছ ফাই ওৱান প্লাছ ফ'ৰ হ'লে ফাইভ হ'ব ইয়াতে ফাইভ ফাইভ দুইটাতে আছে ফাইভলৈকে মিলি আছে ঠিক তেনেদৰে আপোনালোকে চাব আৰু এটো আছে ওৱানত দুইটাতে আছে ওৱান ওৱান চাৰিটা সংখ্যালৈকে মিলি গৈছে দুই দুইটা সেয়ালৈকে মিলি গৈছে তাৰপিছত আপোনালোকৰ এ আছে এ টু ওৱান ওৱানলৈকে মিলি গৈছে জিটো আপোনালোকৰ কেনেকুৱা আছে জি টো চেভেন দুইটাতে মিলি গৈছে ছেভেন চেভেন ঠিক তেনেদৰে আপোনালোকে ইটোত আছে পাঁচ নম্বৰ ইয়াতে পাঁচ নম্বৰ আছে প্ৰথমটোত সেইকাৰণে প্ৰথমটো শুদ্ধ হৈ যাব ছয় নম্বৰটো ভুল হৈ যাব অপশ্যন নম্বৰ আপোনালোকৰ ইয়াতে এ টো এ টো কাৰেক্ট হৈ যাব কোনটো কাৰেক্ট হৈ যাব অপশ্যন নম্বৰ এটো কাৰেক্ট হৈ যাব নেক্সট কুৱেশ্যন বন্ধুসকল কুৱেশ্যন নাম্বাৰ টুটো এই ধৰণে দিয়া আছে আপোনালোকে চাব এটা এলফাবেটিকেল চিৰিজ হয় আপোনালোকে এ জেড বি ৱাইৰ পৰিৱৰ্তে ডি ডাব্লিউ ই ভি দিয়া আছে আৰু নেক্সটটো দিয়া আছে এইচ এছ আই আৰৰ পৰিৱৰ্তে প্ৰশ্নবোধক চিহ্নত আপোনালোকৰ ৰাইট এন্সাৰটো দিবলৈ কৈছে আপোনালোকে ইয়াতে মন দি চালে দেখা পাব যে প্ৰথমে আপোনালোকে কিদৰে পাইছে আপোনালোকে পাতি ল'লে সুবিধা হ'ব অথবা আপোনালোকক ইয়াতে দেখুৱাই দিছোঁ পাতি লৈছোঁ এ জেড বি ৱাইৰ পৰিৱৰ্তে কি কৈছে আপোনালোকে ডি পাইছে আৰু ডাব্লিউ পাইছে আৰু ই পাইছে আৰু ৱাইৰ সৈতে ভি পাইছে ঠিক তেনে আপোনালোকে ইয়াতে লক্ষ্য কৰিব এইপৰা দিলে যাওঁতে আপোনালোকৰ লেটাৰ ৰাইটিঙৰ পজিশ্যনসমূহ মনত ৰাখিব নিশ্চয়কৈ বহুতো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ যিকোনো এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যন আহিবই আহিব আপোনালোকে সেইকাৰণে এইবোৰ ট্ৰিক আপোনালোকে ইজিলি নিজৰ আঙুলিৰ সন্মুখত ৰাখিবলৈ চেষ্টা কৰিব এই পৰা দিলে আপোনালোকে প্লাছ থ্ৰী কৰিলে পাই যাব ঠিক তেনেকৈ জেদৰ পৰা ডাব্লিউ দিলে মাইনাছ থ্ৰী কৰিলে আপোনালোকে পাই যাব বি ৰ পৰা আকৌ ইলে আকৌ প্লাছ থ্ৰী কৰিব দিব ঠিক তেনেদৰে ভিৰ পৰা ৱাইলে আপোনালোকে মাইনাছ থ্ৰী কৰিলে মানে পাই যাব ঠিক তেনেদৰে আপোনালোকে ইয়াতে লক্ষ্য কৰিবলৈ পাব যে এই চাইডো আমি এনে এইধৰণে পাতিবলৈ পাওঁ এইচ এছ আই আৰটোক আমি কেনে প্লাছ থ্ৰী কৰিলে কি পাম প্লাছ থ্ৰী কৰিলে আমি কে পাই যাম আৰু মাইনাছ থ্ৰী কৰিলে এছৰ পৰা পি পাই যাম তাৰ আগৰ তিনিটা মাইনাছ পি তাৰ আই প্লাছ কৰিলে মানে আপোনালোকৰ এল পাই যাব আৰু আৰটো মাইনাছ কৰিলে মানে অ' পাই যাব অথবা কে পি এল অ' ক'ত আছে অপচন নাম্বাৰ আপোনালোকৰ চিটো আছে অপশ্যন নাম্বাৰ ইয়াতে আপোনালোকৰ ৰাইট এন্সাৰটো হৈ থাকিব চি কে পি এল অ' নেক্সট কুৱেশ্যনটো মন দি চাই যাব বহুতো ইম্পৰ্টেণ্ট হয় কুৱেশ্যন নম্বৰ থ্ৰীটো আপোনালোকে চাব ইয়াতে আপোনালোকৰ এটা লেটাৰ লেটাৰৰ চিৰিজৰ এটা কুৱেশ্যন দিয়া হৈছে এ কে ইউ অনুপাত প্ৰশ্নবোধক ইয়াতে প্ৰশ্নবোধক চীনত আপোনালোকৰ ৰাইট এন্সাৰটো বঢ়াবলৈ কৈছে আপোনালোকে মন কৰিলে দেখা পাব আৰু ইয়াতে চি চি এম ডাব্লিউৰ পৰিৱৰ্তে ডি এন এক্স দিয়া আছে আপোনালোকে এইবোৰ আপোনালোকে কওঁতে বহুতো সাৱধান হ'ব যিহেতু লেটাৰ ৰেংকিঙৰ একদম ইজিও বুলি নাভাবিব একেবাৰে টান বুলিও নাভাবিব আপোনালোকৰ কথা এষাৰ আছে নহয় অসমীয়াত পচলাত দাঁত ভঙা বুলি কথা এষাৰ আছে আপোনালোকে নিশ্চয় শুনিছে চাগে এতিয়া আপোনালোকে এইটো উজু বুলি ক'লেও আপোনালোকৰ ভুল নহ'ব অথবা আপোনালোকে চাব মই আপোনালোকক দেখুৱালে আপোনালোকৰ একেবাৰে উজু হৈ যাব আপোনালোকে এইটো আপোনালোকে ইয়াতে ৰাইট এন্সাৰ বহালে কিন্তু আমি ইয়াতে ইয়াৰ নিয়মটো ইয়াতে পাই যাম আপোনালোকে চাব চিৰ পৰা ডিলৈ যাওঁতে প্লাছ ওৱান কৰিছে ঠিক তেনেদৰে এমৰ পৰা এনলে কৰিছে প্লাছ ওৱান কৰিছে ঠিক ডাব্লিউৰ পৰা এক্সলৈ কওঁতে ইয়াতে প্লাছ ওৱান কৰিছে প্লাছ ওৱান কৰিলে আপোনালোকে পাই যাব ঠিক তেনেদৰে আমি নেক্সটটো চাম ইয়াৰ পৰা এ প্লাছ কৰিলে মানে কিমান হ'ব বি পাম আৰু কে প্লাছ কৰিলে মানে কি পাম এল পাম ইউৰ পালে ইউ প্লাছ কৰিলে মানে ভি পাম অথবা অপশ্যন নাম্বাৰ ডিটো হৈ যাব ৰাইট এনচাৰ বি এল ভি ইয়াতে বহি যাব নিশ্চয়কৈ বুজি পালে বন্ধুসকল এতিয়া আগবাঢ়িছোঁ নেক্সট কুৱেশ্যন যদিহে আপোনালোকে বুজা নাই তেন্তে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব এই ধৰণৰ যদি ইমান ইজিকে কৈ দিয়াৰ পিছতো বুজি নাই পোৱা তেন্তে আকৌ এবাৰ কৰি দিয়াত মোৰ একো আপত্তি নাই বন্ধুসকল কুৱেশ্যন নাম্বাৰ ফ'ৰটো এই ধৰণৰ এটা অংক দিয়া আছে অংক অংক মানে এইটো অংক কৰিবলগীয়া অংক নহয় আপোনালোকে নিশ্চয় বুজি পাইছে ইয়াতে আপোনালোকৰ ৰিজনিঙৰ এই ধৰণৰ কুৱেশ্যন আহেই ইয়াতে আপোনালোকে সুধিছে কি প্ৰশ্নবোধক চীনত কি বহিব ইয়াতে আপোনালোকে মন দি চাব প্ৰশ্নবোধক চীনত কি বহিব ইয়াতে ছিক্সটি এইটৰ পৰা আপোনালোকে এশ ত্ৰিছ আৰু ইয়াতে আপোনালোকৰ প্ৰশ্নবোধকৰ পৰিৱৰ্তে তিনিশ পঞ্চাছ আছে আপোনালোকে ছিক্সটি এইট আৰু ওৱান থাৰ্টিটো কেনেকৈ পাইছে ছিক্সটি এইটৰ পৰা ওৱান থাৰ্টি কেনেকৈ পাইছে এইটো মন দি চাব আপোনালোকে ছিক্সটি এইটটো কেনেদৰে পাব এইটো প্ৰথমে চাব ছিক্সটি এইটটো আপোনালোকে কেনেদৰে পাব চাৰি যদি আপোনালোকে কিউব কৰে কিমান পাব ছিক্সটি ফ'ৰ প্লাছ ফ'ৰ কৰিলে ছিক্সটি এইট ওলাই যাব ঠিক তেনেদৰে আপোনালোকে ইয়াতে এশত্ৰিছটোক কেনেদৰে পাব এশত্ৰিছটোক আপোনালোকে পাঁচক কিউব কৰি পাঁচক কিউব কৰিলে কিমান হ'ব এশ পঁচিছ পোৱা যায় ঠিক তেনেদৰে আকৌ প্লাছ ফাইভ কৰিলে আপোনালোকে এশ ত্ৰিছ পাই যাব অথবা ইয়াতে এক একে বাঢ়ি গৈছে বুজি পাইছে নিশ্চয় ঠিক তেনেদৰে আপোনালোকৰ খালী সংখ্যাটো কি হ'ব শেষৰ সংখ্যাটো কি প্লাছ কৰিব লাগিব প্লাছ ছিক্স কৰিলে আপোনালোকৰ উত্তৰ ওলাই যাব আপোনালোকে কি কৰিব প্লাছ চিক্স কৰিব লাগিব ঠিক তেনেদৰে এইটো তিনিশ পঞ্চাছটো কৰি ল'ম প্ৰথমে তিনিশ পঞ্চাছটো উত্তৰটো মিলেগৈ নে নিমিলে সেইটো চাই ল'ব লাগিব তিনিশ পঞ্চাছটো আপোনালোকে কেনেদৰে কৰিব আপোনালোকে সাতক যদি ছেভেনক যদি কিউব কৰে কিমান পাব তিনিশ তিৰাল্লিছ পাব আপোনালোকে নিশ্চয় এবাৰ পূৰণ কৰি চাব সাতক তিনিটা সাত সাত গুণ ঊনপঞ্চাছ ঊনপঞ্চাছক আকৌ হাতেৰে পূৰণ কৰিলে আপোনালোকে কিমান পাব তিনিশ তিৰাল্লিছ পাব তাৰ লগত আপোনালোকে প্লাছ ছেভেন কৰিলে মানে আপোনালোকে কিমান পাব তিনিশ পঞ্চাছ পাই যাব তিনিশ তিৰাল্লিছৰ লগত সাত যোগ কৰিলে তিনিশ পঞ্চাছ পাই যাব ঠিক তেনেদৰে চাৰি পাঁচ সাত হৈ গ'ল অথবা মাজৰ সংখ্যাটো কি হ'ব প্লাছ ছিক্স কৰিলে আমি মাজৰ সংখ্যাটো পোৱা যাব এতিয়া মাজৰ সংখ্যাটো এনেদৰে পাব পাৰি আপোনালোকে নিশ্চয় আগৰকেইটা চালে এতিয়া মাজৰ সংখ্যাটো ছয় প্লাছ কৰিলে পাই যাম অথবা আপোনালোকে কিমান পাব ছয়ক কি কৰিব লাগিব গীতেকেইটাত কি কৰিছোঁ কিউব কৰিছোঁ ঠিক তেনেদৰে কিউব কৰি প্লাছ ছিক্স কৰিলে আমি পাই যাম আপোনালোকৰ কিমান ছয়ক কিউব কৰিলে আপোনালোকে কিমান পাব ছয়ক যদি আপোনালোকে কিউব কৰে অথবা ছয় তিনিটা আপোনালোকে পূৰণ কৰি চাব এনেদৰে ছয় তিনিটা আপোনালোকে পূৰণ কৰি চালে কিমান পাব ইয়াতে দুশ ষোল্লৰ পাই যাব ঠিক তেনেদৰে দুশ ষোল্লৰ লগত প্লাছ ছয় কৰিলে মানে কিমান পাম ইফালে বাৰ বাৰৰ দুই এক কৰিলে ইফালে একে একে দুই ইফালে দুশ বাইছ অপশ্যন নাম্বাৰ কোনটো অপশ্যন নাম্বাৰ বিটো আছে অপশ্যন নাম্বাৰ বি টো আছে ৰাইট এন্সাৰ হৈ যাব নিশ্চয়কৈ বুজি পালে বন্ধুসকল এতিয়া আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনলৈ কুৱেশ্যন নম্বৰ ফাইভটো চাব আপোনালোকে ইয়াতে ইংলিছত দিয়া আছে আপোনালোকৰ অসমীয়াত মই ক'বলৈ চেষ্টা কৰিম যদিহে প্লাছটোক আপোনালোকে কিহেৰে কৰে প্লাছটো আপোনালোকে কি হ'ব মাল্টিপ্লিকেশ্যন মানে কি পূৰণ হৈ যাব প্লাছটো কি হ'ব প্ল পূৰণ হৈ যাব আৰু পূৰণটো কি হ'ব পাৰে ডিভিজন অথবা ডিভিজন হ'ব ডিভিজন মানে গম পাইছে আৰু আপোনালোকে আৰু মাইনাছটো কি হ'ব এডিশ্যন অথবা প্লাছ হ'ব আৰু হৰণটো কি হ'ব ছাবচ্ৰেক ছাবট্ৰেকশ্যন অথবা মাইনাছ হ'ব হোৱাট উড উড দি ফলয়িং ইকুৱেচন ষ্টেণ্ড ফ'ৰ মানে তলৰ আপোনালোকৰ যোনটো সমীকৰণ দিয়া হৈছে এইটো সমাধান কৰিলে আপোনালোকে কি পাব সেইটো সুধিছে আপোনালোকে ইয়াতে নিশ্চয়কৈ মন্দিৰ চালে গম পোৱা যাব আপোনালোকে দিয়া আছে কি এইকেইটা প্লাছৰ সলনি আপোনালোকে মাল্টিপ্লিকেশ্যন কৰিব লাগে আৰু মাইনাছৰ সলনি কি কৈছে এডিশ্যন কৰিব লাগে অথবা আপোনালোকে এটা চাব অংকটো মই আপোনালোকক কৈ দিছোঁ আপোনালোকে চাব বিছ মাইনাছত কি আছে মাইনাছ ষ্টেণ্ড ফৰ এডিশ্যন অথবা প্লাছ কৰিব লাগিব আঠ ঠিক তেনেদৰে ইণ্টুৰ ষ্টেণ্ড ফৰ ডিভিজন অথবা হৰণ কৰিব লাগে চাৰি হৰ্ণৰ ইয়াতে হৰণৰ ষ্টেণ্ড ফৰ ছাবষ্ট্ৰেংশ্যন অথবা মাইনাছ কৰিব লাগে তিনি প্লাছৰ সলনি মাল্টিপ্লিকেশ্যন দুই এইটো হৈ গ'ল আপোনালোকৰ সমীকৰণটো নিশ্চয়কৈ এইটো সমাধান কৰিব লাগে প্ৰথমে আপোনালোকে ইয়াতে আপোনালোকে বটমাছ ফৰ্মুলাটো ইউজ কৰিলে আপোনালোকে এইটো উত্তৰ পাব অথবা বটমাছ ইউ ইউজ কেনে কৰিব আপোনালোকে প্ৰথমে হৰণটো ভাঙিব লাগিব অথবা বিছ প্লাছ চাৰিয়ে আঠক কিমান বাৰ যায় দুবাৰ মাইনাছ ঠিক তেনেদৰে তিনি দুগুণ ছয় হৈ যাব হয়নে নহয় বন্ধু অকল এতিয়া ইয়াতে আপোনালোকে চাব এনেদৰে পাতি দিছোঁ এইটোৰ পৰা গৈছোঁ বিছৰ পৰা আপোনালোকৰ কিমান হ'ব মাইনাছে প্লাছে মাইনাছ হ'ব ছয়ৰ পৰা দুই গ'লে চাৰি ঠিক তেনেদৰে আপোনালোকৰ উত্তৰটো হৈ যাব ষোল্ল ষোল্ল কোনোবা কোনটো অপশ্যন আছে ষোল্লটো আপোনালোকৰ চি টো নম্বৰ অপচন আছে ৰাইট এনচাৰটো চি হৈ যাব নিশ্চয় আপোনালোকে এই ধৰণৰ কুৱেশ্যন আপোনালোকে বটমাছ ফৰ্মুলাত আপোনালোকে সমাধান কৰিব লাগিব অপশ্যন নম্বৰ চিটো হৈ যাব কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন মন দি চাই যাব কুৱেশ্যন নাম্বাৰ ছিক্সটো চাব আপোনালোকে ইয়াতে গ'লৰ সলনি আপোনালোকে এছ পি বি কে দিয়া আছে আৰু পষ্টৰ সলনি আপোনালোকৰ প্ৰশ্ন চিহ্নত উত্তৰ দিব লাগে বহুতো সহজ বুলিও নাভাবিব এইটো কুৱেশ্যন আপোনালোকে এটা সৰু টিকৰ কাৰণে আপোনালোকৰ ভুল হৈ যাব পাৰে এনচাৰটো আপোনালোকে মন দি চাব মোৰ মতে আপোনালোকে এইটো মই কৰি দিয়াৰ পিছত আপোনালোকৰ একেবাৰে সহজ হ'ব বুলি মই আশা কৰিছোঁ আপোনালোকে চাব গ'লটো কেনেদৰে কৰিছে আপোনালোকক নাপাতো ডাইৰেক্টে কৰিছোঁ যি পিছত আপোনালোকে কি পায় এইচ পায় হয়নে অ'ৰ পিছত আপোনালোকে কি পায় পি পায় ঠিক তেনেদৰে এৰ পৰা কি পায় বি পায় ঠিক তেনে এলৰ পৰা কে পায় জানো এলৰ পৰা এমহে পায় ঠিক তেনেদৰে আমাৰ কেৰ পৰা পিছলৈ কেৰ পৰা কি পায় এল পায় পিছলৈ এ প্লাছ কৰিলে মানে এল পায় ইয়াতে আপোনালোকে উল্টাকৈ আহিছে বাকী তিনিটা আগলৈ গ'ল আকৌ শেষৰটো পিছলৈ আহিলে ঠিক তেনেদৰে পিৰ পৰা কি পাম পিৰ পিছত কি পাম কিউ পাম অ'ৰ পিছত আপোনালোকে নিশ্চয় গম পাইছে অ'ৰ পিছত কি পাব আপোনালোকে অ'ৰ পিছত কি পাব পি পাব ঠিক তেনেকৈ আপোনালোকৰ এছৰ পিছত কি পাব টি পাব কিন্তু আপোনালোকে ইয়াতে চালে তিনিটা যদি আগলৈ গ'ল আৰু শেষৰো ইয়াতে উল্টা হৈ আহিছে ঠিক এছৰ আগৰটো কি হ'ব অঁ টিৰ আগৰটো কি হ'ব এছ হৈ যাব ইয়াতে অপশ্যন কিউ পি টি এছ ক'ত আছে কিউ পি টি এছ অপশ্যন নাম্বাৰ বিত আছে নিশ্চয়কৈ আপোনালোকে বন্ধুগোল বুজি পালে মই কৰি দিয়াৰ পিছত আপোনালোকৰ কাৰণে সহজ হ'লনে বাৰু এতিয়া যদিহে আপোনালোকৰ ভিডিঅ'টো অথবা এই কুৱেশ্যনকেইটা বুজি পাইছে তেন্তে নিশ্চয়কৈ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব যাতে এই ধৰণৰ কুৱেশ্যন আপোনালোকৰ বন্ধুসকল কৰিব পাৰে পৰীক্ষাত উত্তীৰ্ণ হওক সকলোৱে তাকে আশা কৰিছোঁ আৰু প্ৰথমবাৰ যদি ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব এই ধৰণৰ কুৱেশ্যন পাই থাকিবলৈ ধন্যবাদ আকৌ লগ পাম নেক্সট ভিডিঅ' এটা নতুন ভিডিঅ'ত